হাই ফ্রেন্ড, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নিজান ব্লগস। আজি ইছো খেতি চাবলৈ। এটা সকলোবোৰ কবিৰ খেতি। আচলতে কেনেকৈ কৰা হয় কবিৰ খেতি ময়ো জানিম আৰু আপোনালোকক ফুল প্ৰচেছটো জানিবলৈ দিম কেনেকৈ কৰা হয় কবিৰ খেতি। এয়া চাওক সকলোবোৰ কবিৰ খেতি। এয়া চাওক খেতি তো অসম এখন কৃষি প্ৰধান ৰাজ্য, গতিকে যে আপোনালোকক খেতি দেখাবলৈ লৈছোঁ খেতি, গতিকে হওক মোৰ লগত একেলগে খেতি চাব যাওঁ। গতিকে হওক ভিডিওটো আমি আৰম্ভ কৰোঁ চাওক। আৰু এয়া হ'ল বান্ধাকবি, চাওক বান্ধাকবি। এয়া বান্ধাকবি, এয়া হ'ল ফুলকবি, ফুলকবি, ফুলকবি। আরে ওল ওল কবি ওল কবি। এই ভিডিওটোর কোয়ালিটি মান ভাল না পাবো কারণ মই এই খেতি সাবলে গদুলি আইছো। তো হক হক আৰু কত কি আছে চাও। আৰু এই খেতি ইয়াত পানী দি আছে। আৰু এই চাও কবি বাদ পনি ইয়াত পানী দি থাকক। আৰু এতিয়া হক এই কবির মালিক মানে খেতির মালিকৰ পৰা কিবা অলপ জানো। আৰু ইয়া খেতির মালিকৰ লগত কথা পাতিম। আপুনি কিমান চনৰ পৰা খেতি কৰি আহিছে? 90 চনৰ পৰা খেতি কৰি আহিছে। তো এখেতে 1990 চনৰ পৰা খেতি কৰি আহিছে। মাই গড, 1990 চনৰ পৰা খেতি কৰি আহিছে, কমচে কম 30 বছৰটো 30 বছৰৰ ওপৰ হৈ গৈছে। তো আপুনি কিবা লাভৱান হৈছেনে? গতানুগতিক চলি আছে, কোনোবাবাৰ ভাল হয় কোনোবাবাৰ বেয়া হয়। এইবাৰ ভাল গিলা আহাবাৰ ধাৰ মাৰোঁ জানে। এটা কবি ইমান সৰুৰ পৰা বহুত ডাঙৰ, কিলো 2 কিলো সেনেকুৱা হয়। তো আপুনি কেনেকুৱা আকৌ একবাৰ প্ৰচেছটো কৈ দিয়কচোন। প্ৰচেছটো বুলি আৰু কবিটো ৰোৱা পদ্ধতিটো, এই ৰোৱা পদ্ধতি মানে আচবতকৈ সহজ হ'ল কবিৰ খেতি। পানী আৰু সাৰ বা গোবৰ ৰাসায়নিক বা যিমি যি দিয়ে আৰু সেই আৰু পানী আৰু সাৰ কবিৰ খেতি চবেই কৰিব পাৰে। গতিকে প্ৰচেছটো বুলি আৰু সেনেহেন মাটিত পুতলিয়ে হৈ আৰু পুলিটো পুতিব লাগে, সৰুতে পুলিটো বনাব লাগে। পুলিটো বনাই লৈ মাটিত চহ কৰি পুতি দিব লাগে, পানী আৰু সাৰ বা গোবৰ যোনে যি দিয়ে। আপুনিতো ইয়াত কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নাই? গৰুৰ গোবৰ ব্যৱহাৰ কৰোঁ। তেখেতৰ ঘৰত গৰু আছে, গৰুৰ গোবৰ ব্যৱহাৰ গম পালে খেতি খেতিত কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নাই। আৰু এয়া বান্ধাকবি, বান্ধাকবি চাওকগৈ বান্ধাকবি। আৰু আমি এনেকুৱা সৰু সৰু খেতিয়কবিলাকক উৎসাহিত কৰি গ'লে এই কৃষি প্ৰধান ৰাজ্যখন ভৱিষ্যতলৈ আৰু বেছি উন্নত হ'ব। আৰু এখেতৰ এইটো এটা পুখুৰী আছিল, এই পুখুৰীটোৰ সিদিনা মাছ মাৰিছিল। মই আহিছিলোঁ, মোক কেইটামান মাছ দি পঠাইছিলোঁ। আৰু ক্লিপটো নামি এতিয়া আছে, দেখুৱাই দিছোঁ ক্লিপটো চাওক। তো এইটো আছিল ভিডিঅ' ক্লিপটো, সেইদিনা মাছ মাৰিছিল, মোক কেইটামানে মাছ দি পঠাইছিল। এয়া চাওক মাছ। আৰু এই খেতিৰ ওচৰতে আছে এইখন নলবাৰী পলিটেকনিক কলেজ। তো ভিডিঅ' বনাই থাকোঁতে ৰাতি হৈ গ'ল। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক। মই নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি ৰাজিলৈ এৰিলোঁ, বাই। আৰু এতিয়া ঘৰ যাব লাগে, আন্ধাৰ হ'ল, বাই।